সকলোকে মই মাইনা চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ একদম সিম্পল ৰেচিপি এটা লৈ আহিছোঁ। আজি কোনো ব্লগ ভিডিঅ' লৈ অহা নাই আৰু হোপ মই ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ। তেতিয়াহ'লে দেৰি নকৰি ষ্টেপ বাই ষ্টেপ চাওঁচোন নহওক। ইয়াৰ কাৰণে জলকীয়া কেইটামান সৰু সৰুকৈ কাটি লৈছোঁ, বিলাহী এটা কাটি লৈছোঁ, লগতে পিঁয়াজ আছে আৰু পিঁয়াজৰ পাত আছে, এচামুচ জীয়া ধনিয়া, এচামুচ গৰম মছলা লৈছোঁ, ৰেড চিলি হালধি আৰু ধনিয়া পাউডাৰ এচামুচ লৈছোঁ, লগতে সোৱাদ অনুযায়ী নিমখ আৰু দুটা আলু মই কডুকছ কৰি লৈছোঁ আৰু কেইখনমান বেড লৈছোঁ। আৰু তেতিয়া চাওঁচোন নহয় ষ্টেপ বাই ষ্টেপ। আৰু এখন নন ষ্টিক কাঁহীত অলপমান মই তেল দি দিলোঁ আৰু তেলখিনি হালকা গৰম হোৱাৰ পিছত মই ইয়াত পিঁয়াজখিনি এড কৰি দিম আৰু যোনখিনি মই মিহি মিহিকৈ ধৰি লওক পিঁয়াজ কাটি লৈছিলোঁ সেইখিনি এনেকৈ এড কৰি দিম। আৰু চবৰে ধৰি লওক ব্ৰেড চপ বনোৱা পদ্ধতিবোৰ বেলেগ বেলেগ আৰু মইনো কেনেকৈ বনাইছিলোঁ তাৰে এটা ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু মোৰ ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ। আৰু ভিডিঅ'টোৰ মাজতে মোৰ নতুন ভিউৱাৰ্ছসকলক অনুৰোধ কৰিছোঁ, যেতিয়া মোৰ ভিডিঅ' আপোনালোকে ভিজিট কৰে যদি চাই ভাল পায় প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যেতিয়া মই নতুন নতুন ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে চাবলৈ পায়। আৰু মোৰ এতিয়া যোনখিনি পিঁয়াজ দিছিলোঁ সেইখিনি পিঁয়াজখিনি সম্পূৰ্ণভাৱে ৰঙচুৱা হৈছেগৈ আৰু লগতে মই যোনখিনি মছলা আছিলে একেলগে এড কৰি দিলোঁ আৰু বিলাহীখিনি মই লগতে এড কৰি দিছোঁ আৰু মই এইখিনি 5 পৰা 10 মিনিট ভাজি ল'ম আৰু ভজাৰ পিছত মই যোনখিনি কডুকছ কৰি থোৱা আলু আছে সেইখিনি এড কৰি দিম আৰু ষ্টেপ বাই ষ্টেপ শেষলৈকে চাব বুলি আশা কৰিলোঁ আপোনালোকে। তেতিয়াহে গম পাব মই যে কেনেকৈনো ব্ৰেড চপটো বনাইছিলোঁ। আৰু মছলাখিনি মোৰ সম্পূৰ্ণভাৱে ৰেডি হৈছেগৈ আৰু চাওকচোন কালাৰটো ধুনীয়া হৈছে আৰু বিলাহীখিনি মই বেছিকেনে ধৰি লওক ভাঙি দিয়া নাই, কাৰণ বিলাহীখিনিও অলপমান গোটা গোটা হৈ থাকিলে ভাল লাগে। আৰু আলুখিনি মই দি দিছোঁ, আলুখিনি অলপমান ধৰি লওক কডুকছ কৰি থোৱাৰ পিছত অলপমান আঠা টাইপৰ হৈ যায়, সেইকাৰণে এখাই যোৱা নাই আৰু মই হেতাখনে আৰু বাকী থকাখিনিও মই এড কৰি দিছোঁ আৰু ভালদৰে মিছল কৰি হোৱাৰ পিছতে মই ইয়াত 5 মিনিটমান ভজাৰ পিছতে মোৰ সম্পূৰ্ণভাৱে ৰেডি হৈ যাব। যদি ধনিয়া থাকে ধনিয়া এড কৰি দিব আৰু ধনিয়া এড কৰি মই অলপমান হিলাই আৰু এতিয়া মই ব্ৰেডকেইখনত লগাই ল'ম আৰু এইখিনি বেছি ডাইৰেক্ট হ'ব নালাগে আৰু মই থৈ দিয়া বেডকেইখনত এনেকৈ লগাই লৈছোঁ। আপোনালোকে বেডত ধৰি লওক অলপমান জামো লগাই ল'ব পাৰে, তেতিয়া খাবলৈ আৰু টেষ্ট হয়। মই লেকিন আজি কোনো টমেটো জেলি বা জাম চাম একো লগোৱা নাই, চিম্পুলকৈ মই বনাইছোঁ কাৰণ বহুতৰ ঘৰত বহুত বস্তু নাথাকে, সেইটো কাৰণে চিম্পুলকৈ বনালেও খাবলৈ বহুত সোৱাদ লাগে। সেইকাৰণে মই এই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। চাওকচোন মই এখন এখনকৈ লগাই ল'লোঁ ধুনীয়াকৈ আৰু লগাৰ পিছত মই যোনকেইখন থৈ দিছিলোঁ বেডকেইখন ওপৰত ধৰি লওক হেঁচি পেলাই এনেকৈ দি দিছোঁ, আপোনালোকে এনেকৈ দি দিব। তাৰপিছত এখন টেৱাত মই অলপমান ঘিউ দি মই টেৱা গৰম হ'ব দিছোঁ আৰু তাতে মই অলপমান ঘিউ এড কৰিম। আপোনালোকে ধৰি লওক ঘিউ বুটলি বাটাৰ বা ৰিফাইন তেলো এড কৰিব পাৰে। মই এইখিনি গলাৰ পিছত মোৰ যোনকেইখন বেড মই বনাই থৈছিলোঁ সেইখন এড কৰি দিম। চাওকচোন মোৰ ঘিউখিনি গলি উঠিছে, গলাৰ পিছতে মই যোনকেইখন বেড আছিলে বেডকেইখন এড কৰি দিছোঁ আৰু আপোনালোকে শেষলৈকে ষ্টেপ বাই ষ্টেপ চালেহে গম পাব মইনো ব্ৰেড চপটো আজি কেনেকৈ ৰেডি কৰিলোঁ। আৰু মৰ্ণিঙত যদি ধৰি লওক আপোনাৰ পটপট ক'ৰবাত যাব হৈছে তেতিয়া এনেকৈ বনাই খাব পাৰিব আৰু বহুত জল্দি হৈও যায়, খাবলৈ বহুত টেষ্টিও হয়। আৰু চাওকচোন মই যোনকেইখন বেড হেৰি কৰি লৈছিলোঁ দি দিলোঁ আৰু আপোনালোকে হাতেৰেও হিলাই দিব পাৰে, কাৰণ মই লাহে লাহে হাতেৰেও এনেকৈ ইফালে ইফালে হেৰি কৰি দিছোঁ আৰু মই তাৰপিছত দেখুৱাই আছোঁ। এয়া চাওকচোন হালকা ধৰি লওক মোৰ কালাৰপণ উঠি গৈছে, ব্ৰাউন কালাৰ হৈ উঠি আহিছে আৰু আপোনালোকে দেখিছে আপোনাৰ মোৰ কালাৰ উঠি আহিলে আৰু মোৰ ফাইনেলি ব্ৰেডটো ৰেডি হৈছেগৈ আৰু আপোনালোকক দেখুৱাই আছোঁ, শেষলৈকে চাই থাকিব। ব্ৰেড চপ ৰেডি হৈ গ'ল আৰু মই আপোনালোকক এখন কাটি দেখুৱাইছোঁ চুৰি এখন দি। মই কাৰণ ধৰি থাকিবলগীয়া হৈছে কেমেৰাটো, সেইকাৰণে অকণ কষ্ট হৈছে। সেয়া চাওকচোন আৰু আপোনালোকে শুনিছে বোলে কেষ্ট্ৰিখন কিমান আৱাজ দিছে, এতিয়া মই কাটি লওঁ। আৰু আজিয়ে মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু মোৰ ভিডিঅ'টো চাই ভাল পাব বুলি আশা থাকিল। নেক্সট ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ বাই বাই।